ইসলামৰ দৰে মানুহ মানুহে বহুতে ভাবে যে বহুত জ্ঞানী, কিন্তু আমি ইসলাম যে ইমান গাধা মই আজিহে গম পাইছো। ভাৰত অবিভক্ত ভাৰতবৰ্ষ, অবিভক্ত ভাৰতবৰ্ষ তেতিয়া এখন ভাৰতবৰ্ষ আছে। আৰু বিশ্বপ্ৰসাদ ৰাভাৰ দেউতাকে তেজপুৰৰ পৰা ঢাকাত চাকৰি কৰিবলৈহে গৈছিলে, তাত আজীৱন মানে তাত ঢাকাৰ বাকী নহয়, তাত চাকৰি কৰিবলৈ গৈছিলে। চাকৰিৰ সংক্ৰান্তত তাত থাকি তাতেই বিষ্ণুপ্ৰসাদ ৰাভাৰ জন্ম হৈছিলে। আৰু জন্মৰ পাছত প্ৰাইমাৰী স্কুল বা অৰ্থাৎ বুনিয়াদী শিক্ষা ঢাকাত গ্ৰহণ কৰি হাইস্কুলীয়া শিক্ষা তেজপুৰত গ্ৰহণ কৰিলে। কেনেকৈ তেওঁ খিলঞ্জীয়া নহ'ব? তেওঁ তেজপুৰৰ মানুহ, তেওঁ অসমৰ মানুহ, ভাৰতৰ মানুহ, আজিৰ ভাৰতৰ মানুহ। তাহানিতো ভাৰতো আছিলে, তেওঁলোকেও পাহৰি গৈছে নেকি যে আজিৰ বাংলাদেশ এখন ভাৰতবৰ্ষ আছিল? এইটো কথা তেওঁলোকে পাহৰি গৈছে নেকি? আৰু মই কওঁ যে আমিনুল ইছলামৰ নিচিনা মানুহৰ এনেধৰণৰ বক্তব্য মানুহ দিলে শুৱনি নহয়, শুৱলা নহয়। তেওঁলোকে ইমান গাধাৰ নিচিনা ইমান বুৰ্বৰ নিচিনা কথা কয় যে ক'ব লাগে কেনে কথা কিছুমান কৈ দিয়ে যে বিশ্বপ্ৰসাদ ৰাভাৰ জন্ম ঢাকাত, চাকৰি সূত্ৰে দেউতাকে তাত চাকৰি কৰিব গৈছিলে যেতিয়া ঢাকা আছিল ভাৰতবৰ্ষৰ প্ৰধান কেন্দ্ৰ আৰু তাত ইষ্টাৰ্ণ কমিশ্যনাৰ আছিলে। সেইকাৰণে বিশ্বপ্ৰসাদ ৰাভাৰ দেউতাক আছিল এডিকং এডিচি, গভৰ্ণৰ অফ বেংগল। গভৰ্ণৰ তাত আছিল আৰু গভৰ্ণৰ অফ বেংগলৰ এডিকং এডিচি আছিল বিশ্বপ্ৰসাদ ৰাভাৰ দেউতাক গোপাল চন্দ্ৰ দাস। আৰু সেই সূত্ৰেদিহে বিষ্ণু ৰাভা তাত জন্ম হৈছিল। গতিকে বিষ্ণু ৰাভা ঢাকায়া নহয়, ঢাকাত জন্মই হয়, বাংলাদেশী নহয়, অসমৰ মানুহ, খিলঞ্জীয়া মানুহ। আৰু সেই সূত্ৰেদিয়ে অসমৰ মানুহ, খিলঞ্জীয়া মানুহ হিচাপে তেওঁ সদায় মাত মাতি আহিছে আৰু মাত মাতি থাকিব। আৰু অসমীয়া জাতিৰ কাৰণে, অসমত বসবাস কৰা প্ৰতিটো জাতি জনগোষ্ঠীৰ কাৰণে বিষ্ণু ৰাভাৰ নিচিনা মানুহে যি মাত মাতি আহিছে সেই কথা তেওঁ নাজানে। আৰু তেওঁ এইটো কথাও নাজানে, বিশ্বপ্ৰসাদ ৰাভা 1967 চনত যেতিয়া নিৰ্দলীয় প্ৰাৰ্থী হিচাপে তেজপুৰ সমষ্টিৰ পৰা বিধায়ক হিচাপে নিৰ্বাচন প্ৰচাৰ চলাইছিল, তেতিয়া তেজপুৰৰ ওচৰৰ 5 মাইলত, য'ত সংখ্যালঘু অধিকৃত অঞ্চলত, এই 5 মাইলত আবেলি 4টা বজাত তেওঁ কোৰাণৰ তৰ্জমা আৰম্ভ কৰিছিল আৰবী ভাষাত, আৰু অসমীয়া আৰু বাংলাত বুজাই গৈছিলে, য'ত হাজাৰ হাজাৰ খিলন মানে সংখ্যালঘু মানুহত গোট খাইছিলে। ৰাতি 1টা বজালৈকে তেওঁ ভাষণ প্ৰদান কৰিছিল, অৰ্থাৎ তৰ্জমা কৰিছিলে আৰবী ভাষাত আৰু অসমীয়া আৰু বঙালী ভাষাত বুজাই গৈছিলে। আৰু ৰাতি 1টা বজাত এই সংখ্যালঘু সম্প্ৰদায়ৰ মানুহে ইলেকশ্যনৰ কেম্পেইন কৰিবৰ কাৰণে ৰাতি 1টা বজাত ওলাইছিল তেজপুৰ চহৰত। আৰু তাৰ শ্লোগান আছিলে, যাহা কৰি আল্লাই ভোট দিব পাল্লাই। অসমৰ বিষয়ে, খিলঞ্জীয়াৰ বিষয়ে, দেশৰ বিষয়ে, অবিভাজিত বিভক্ত ভাৰতবৰ্ষৰ বিষয়ে, বিভক্ত হোৱাৰ ভাৰতবৰ্ষৰ বিষয়ে, বিভক্ত হোৱাৰ নোহোৱাৰ আগতে বেংগলৰ বিষয়ে, বিভক্ত হোৱাৰ পিছত বেংগল কি হ'ল, পশ্চিমবংগ হ'ল, পূৰ্ববংগ হ'ল, পশ্চিমবংগত কিমানখন জিলা আছে, পূৰ্ববংগ আৰু যি বাংলাদেশত কিমানখন জিলা আছে, তেওঁ নাজানে এইবিলাক কথা। সেইকাৰণে এইবিলাক বকবকাই আছে আৰু নজনা কথাবিলাক কৈ থকা উচিত নহয়। সেই আমিনুল ইছলাম ডাঙৰীয়া, মই আপোনাক অনুৰোধ কৰিছোঁ, আপুনি এইবিলাক বকা বন্ধ কৰি দিয়ক।